নমস্কাৰ, মই বেঞ্জিন বৰ। মই এতিয়া উপস্থিত আছো 36 নং দুধনৈ বিথানাপা সমষ্টিৰ এই মাদাং গাঁৱত। আৰু মাদাং গাঁৱত সৰ্বসাধাৰণ ৰাইজক বিশুদ্ধ খোৱা পানী যোগান ধৰিবৰ কাৰণে কেন্দ্ৰীয় চৰকাৰৰ যি অভিলাষী আঁচনি জল জীৱন মিছন আঁচনি, আৰু সেই জল জীৱন আঁচনিও এই গাঁওখনত ৰূপায়ণ কৰিছিলে। কিন্তু এবছৰ পূৰ্বে যি ঘৰে ঘৰে নলসমূহ স্থাপন কৰি গৈছে, পানীৰ টেপসমূহ স্থাপন কৰি গৈছে, কিন্তু বৰ্তমানলৈকে এই সৰ্বসাধাৰণ ৰাইজে সেই টেপসমূহৰ পৰা বিশুদ্ধ পানী লাভ কৰা নাই। আহকচোন আমি চাওঁ সেই টেপসমূহ কেনেদৰে কোন স্থানত স্থাপন কৰি গৈছে, আৰু সেই টেপৰ পৰা বৰ্তমান বিশুদ্ধ খোৱা পানী ওলাই নে নাই সেইটো আমি পৰীক্ষা কৰিম। আহক, আমি দেখাইছোঁ আপোনালোকক। এয়া আপোনালোকে দেখিছে যে এইটো হ'ল 36 নং দুধনৈ বিধানসভা সমষ্টিৰ অন্তৰ্গত এই মাদাং গাঁও মাদাং কছাৰীপাৰাত। আৰু মাদাং কছাৰীপাৰাত প্ৰতিটো ঘৰে ঘৰে এনেদৰে পাইপ স্থাপন কৰি গৈছিলে কেন্দ্ৰীয় চৰকাৰৰ অভিলাষী যি আঁচনি, আৰু সেই আঁচনিত যে ঘৰে ঘৰে বিশুদ্ধ খোৱা পানী যোগান ধৰিবৰ কাৰণে এই টেপসমূহ স্থাপন কৰি গৈছিলে। এয়া আপোনালোকে দেখিছে যে ইয়াৰ পৰা পানী নলয়। এবছৰ পূৰ্বে স্থাপন কৰি গৈছিলে এই টেপসমূহ, কিন্তু এই টেপসমূহৰ পৰা বৰ্তমানলৈকে পানী নলয়। মোৰ সৈতে স্থানীয় মহিলা আছে, মই জানিব বিচাৰিছো যে এই টেপসমূহ কেতিয়া স্থাপন কৰি গৈছিলে? এবছৰ হল। পানী ওলাই নে? পানী নলয়। আপোনালোকে ভাবিছিল বিশুদ্ধ খোৱা পানী পাম, কিন্তু এতিয়া ক'ৰ পানী খাই? এতিয়া আমি ঘৰত কেঁচা কুঁৱাৰ পানী খাওঁ। এই সৰ্বসাধাৰণ ৰাইজে এতিয়া কেঁচা কুঁৱাৰ পৰা পানী খাবলগীয়া হৈছে। ইয়ালৈকে ভাবিছিলে যে যিহেতু অভিলাষী আঁচনি কেন্দ্ৰীয় চৰকাৰৰ জল জীৱন মিছন আঁচনি প্ৰতিটো ঘৰে ঘৰে বিশুদ্ধ খোৱা পানী যোগান ধৰিবৰ কাৰণে কেন্দ্ৰীয় চৰকাৰে ৰূপায়ণ কৰিছিলে, কিন্তু বিভাগৰ যি হেমাহী তথা একাংশ বিষয়া আৰু ঠিকাদাৰে কৰা অবাধ দুৰ্নীতিৰ কাৰণে এনেকুৱা ধৰণৰ সংঘটিত হৈছে। আৰু ইয়ালৈকে অভিযোগ কৰিছে যে যিটো নেকি পাইপলাইন, আৰু সেই পাইপলাইন আৰু টেপসমূহ নিৰ্মাণ কৰোঁতে নিম্নমানৰ সামগ্ৰী ব্যৱহাৰ কৰিছে, আৰু সেইকাৰণে এতিয়া বৰ্তমান ইয়ালৈকে ই টেপসমূহৰ পৰা বিশুদ্ধ খোৱা পানী পোৱা নাই। মোৰ সৈতে আৰু আন এগৰাকী স্থানীয় লোক আছে, মই জানিব বিচাৰিছোঁ দাদা, এই তেওঁলোকে যতে ততে যাতা কৰি পুতি থৈছে, ৰাইজৰ মানে কোনো উপকাৰ দেখা নাই। আচলতে হয় চৰকাৰে ইমান অভিলাষী আঁচনি এটা ইয়াক এটা সুন্দৰভাৱে ৰূপায়ণ কৰিলে জনস্বাস্থ্য মানে সকলো মানুহৰ স্বাস্থ্য পানী খোৱা বিশুদ্ধ খোৱা পানী পালে স্বাস্থ্য পাতি ভাল হলোই, কিন্তু আমি আৰু আশা কৰা মতে আশাতে থাকি গেল। এতিয়া কেঁচা পানী কুঁৱা খাৰিব নোৱাৰোঁ, কাৰণ আমি আৰু গাঁৱলীয়া মানুহ আপোনাৰ ঘৰ পাকি কুঁৱা বা ভাল কুঁৱাটো আৰু নাপাওঁ। গতিকে নিজৰ পাকি কুঁৱা কাঁচি কেঁচা কুঁৱাৰ পৰা আমি পানী খাই আমি জীৱন ধাৰণ কৰি আছো। আৰু এনেদৰে ইয়ালৈকে কেঁচা কুঁৱাৰ পানী খাবলগীয়া হৈছে। মোৰ সৈতে আন এগৰাকী স্থানীয় লোক আছে, মই জানিব বিচাৰিছো কি কি ক'ব এই খোৱা পানীৰ ক্ষেত্ৰত। কথাটো আচলতে হয় মানে আমি এই খোৱা পানী যোৱাবাৰ 21 চনতে এইবিলাক ঘৰে ঘৰে টেপ এটা ব্যৱহাৰ কৰিছিল, প্ৰত্যেক ঘৰতে দিছিল দেই, নিদান হয়। আৰু এই ক্ষেত্ৰত মই কৈছিলোঁ আচলতে এইবিলাক খুব উন্নত মানৰ হ'ব লাগিব, তেওঁলোকে কৈছে আমি উন্নত মানৰ মানে দিম। একে অনুমান সেইটোতে আমাৰ নহ'লে পানীটো পাবই লাগিছিল না। আচলতে সেইকাৰণে মই কৈছিলোঁ আগতে মানে যেতিয়া প্ৰথম আজি বহুত বছৰ হ'ল এই আঁচনিটো প্ৰকল্পটো ৰূপায়ণ কৰা, মানে প্ৰথমতে এটা কেইটা 6টা না 7টা টেপ আছিল ইয়াত, তিতে পানী নোলায়। এতিয়া যদি ঘৰে ঘৰে মানে কিমান ঘৰ আছে এতিয়া মোটামুটি 100ৰ ওপৰ আছে, 100ৰ ওপৰত যদি প্ৰত্যেকে মানে পানী পাব লগা হ'লে কিমান উন্নত মানৰ মেচিন হ'ব লাগিব বা কেনেধৰণে ব্যৱহাৰ কৰিব লাগিব সেইটোতো ঠিকাদাৰে জানে না। সেইকাৰণে আচলতে চৰকাৰে এইটো হেৰি দিছিলে মানে টেণ্ডাৰ দিছিল, সেইটো আচলতে কেনেধৰণে কৰিছে ঠিকাদাৰে, সেইকাৰণে মই কৈছিলোঁ এই উন্নত মানৰ হ'ব লাগিব, তেতিয়াহে আমি মানে ৰাইজে খোৱা পানী বিশুদ্ধ খোৱা পানী পাম। খুব ভালে পাইছিলো, চিন্তা কৰিছিলো আমি খোৱা পানী বিশুদ্ধ খোৱা পানী পাম, খুব ভাল কথা এটা, আমাৰ বেমাৰ আজাৰৰ পৰা আমি পৰিত্ৰাণ পাম, এনেকুৱা এটা চিন্তা চৰ্চা আছিলে আমাৰ। কিন্তু গৈ আমি সেই তথাপি সেই আগৰ পৰ্যায় কেঁচা কুঁৱাৰ পানী খাব লগা হ'ল, উপায় নাই কি কৰিব। সেইকাৰণে আচলতে আমি আপোনালোকৰ মিডিয়াৰ যোগেদি আমি আহ্বান জনাব বিচাৰিছোঁ চৰকাৰক, এইবিলাক ৰূপায়ণ কৰোঁতে আচলতে খুব মানে সুন্দৰভাৱে আপোনালোকে বিভাগীয় মানুহ আহি খুব মানে চোৱা চিতা কৰি খুব সুন্দৰভাৱে ৰূপায়ণ কৰাৰ কাৰণে ঠিকাদাৰক তাগিদ দিব লাগিছিল, তেতিয়াহে এইবিলাক কাৰ্যবিলাক খুব সুন্দৰভাৱে ৰূপায়ণ হ'লহি। যে সেইকাৰণে আচলতে আমি কওঁ আপোনালোকৰ যোগেদি আমি আহ্বান জনাম চৰকাৰক, তেওঁ চৰকাৰে যেন অতি শীঘ্ৰে এইবিলাক খুব এটা ভাল ব্যৱস্থা কৰি দিয়ে, তাৰ কাৰণে
অনুৰোধ থাকিল চৰকাৰৰ প্ৰতি। হয় এনেদৰে ই হয় হয়নে এনেদৰে অঞ্চলবাসী ৰাইজে এতিয়া বিপাঙত পৰিছে, আৰু কিয়নো ইয়ালৈকে ভাবিছিলে যে বিশুদ্ধ খোৱা পানী ইয়ালৈকে লাভ কৰিব, কিন্তু এই টেপসমূহৰ পৰা যিহেতু পানী নলয় আৰু নিম্নমানৰ সামগ্ৰী ব্যৱহাৰ কৰাৰ কাৰণে ঠিকাদাৰে এই টেপসমূহৰ পৰা এতিয়া পানী ইয়ালৈকে লাভ নকৰে, যাৰ ফলত ইয়ালৈকে কেঁচা কুঁৱাৰ পানী খাবলগীয়া হৈছে, আৰু আৰু কেঁচা কুঁৱাৰ পানী খোৱাৰ কাৰণে ইয়ালোকৰ বিভিন্ন সময়ত বিভিন্ন ৰোগে আক্ৰমণ কৰিবলৈ সুবিধা পায়, আৰু উপায়হীন হৈ এতিয়া চৰকাৰৰ ওচৰত অনুৰোধ কৰিছে যাতে এই জল জীৱন মিছন কেন্দ্ৰীয় চৰকাৰৰ যি অভিলাষী আঁচনি, আৰু সেই অভিলাষী আঁচনিটো সফলভাৱে যাতে ৰূপায়ণ কৰিব পাৰে বা সফলভাৱে ৰূপায়ণ কৰি অঞ্চলবাসী ৰাইজক বিশুদ্ধ খোৱা পানী যোগান ধৰিবৰ কাৰণে ই সৰ্বসাধাৰণ ৰাইজে চৰকাৰক অনুৰোধ কৰিছে।